নমস্কাৰ বন্ধুসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেললৈ প্ৰথমতে স্বাগতম জনাইছোঁ। পুনৰ মুকলি হৈছে 3,850টাকৈ পদ আৰু ভেকেঞ্চিটো আহিছে ষ্টেট বেংক অফ ইণ্ডিয়াৰ ফালৰ পৰা। তো ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিচাৰিছে গ্ৰেজুৱেশ্যন, লগত অকণমান এক্সপিৰিয়েঞ্চো লাগিব। তো আপোনালোকে এডভাৰ্টাইজমেণ্টো চাবলৈকে ডিছক্ৰিপশ্যনৰ লিংকৰ পৰা আমাৰ ৱেবছাইটলৈকে যাব পাৰে আৰু ভিডিঅ'টোত মই কম সময়তে আপোনালোকক গোটেইখিনি তথ্য দিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এই ভেকেঞ্চিটো আহিছে ষ্টেট বেংক অফ ইণ্ডিয়াৰ ফালৰ পৰা আৰু ইয়াতে চি বি অ'ৰ 3,850টাকৈ পদ মুকলি হৈছে। চি বি অ' অৰ্থাৎ চাৰ্কল বেছড অফিচাৰ, আৰু ইয়াৰ কাৰণে এপ্লিকেশ্যন ফিটো অকণমান বেছি ৰাখিছে। অ' বি চি বা জেনেৰেল কেণ্ডিডেটৰ কাৰণে 750 টকা, এছ চি এছ টি পি ডাব্লিউ ডি হ'লে কোনো ধৰণৰ ফিজ দিব নালাগে। আৰু ইয়াৰ অনলাইন আবেদন ইতিমধ্যে আৰম্ভ হৈছে। 27 জুলাইৰ পৰা ইয়াৰ অনলাইন আবেদন লোৱা হৈছে আৰু লাষ্ট ডেট হৈছে 16 আগষ্ট 2020। বয়সৰ সময়সীমা দিছে ইয়াতে, মেক্সিমাম এজ লিমিটটো দিছে 30 বছৰ। গ্ৰেজুৱেশ্যন কমপ্লিট কৰা যিহেতু হ'ব লাগিব, 18ৰ ওপৰতে হ'ব লাগিব আপোনালোকে। 30 বছৰলৈকে সময়সীমা দিছে। তাৰোপৰি অ' বি চিৰ কাৰণে 3 বছৰ, এছ চি এছ টিৰ কাৰণে 5 বছৰ এজ ৰিলাক্সেশ্যন থাকে। তো ইয়াতে মই অলৰেডি আপোনালোকক কৈছোঁৱে যে গ্ৰেজুৱেশ্যন কমপ্লিট কৰাৰ লগতে যিকোনো গ্ৰেজুৱেশ্যন হ'লে হৈ যাব। আপোনাৰ 2 বছৰৰ ফাইনেন্সিয়েল ইনষ্টিটিউশ্যন বা তেনেকুৱা ধৰণৰ অন্য ৰিজিয়নেল ৰুৰেল ফাইনেন্সিয়েল ইনষ্টিটিউশ্যনত যদি এক্সপিৰিয়েঞ্চ আছে তেনেহ'লেহে এপ্লাই কৰিব পাৰিব। তো ইয়াৰ ৰেজিষ্ট্ৰেশ্যনৰ লিংক ইয়াতে আছে, লগ ইন কৰিব পাৰে। নটিফিকেশ্যন অফিচিয়েল PDF ফাইলটো আপোনালোকে ইয়াৰ পৰা ডাউনলোড কৰিব পাৰে আৰু SBI অফিচিয়েল ৱেবছাইটৰ লিংকটো মই ইয়াতে দি দিছোঁ। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এই পেজটো নিশ্চয় শ্বেয়াৰ কৰিব। ধন্যবাদ।